কাহত দেখুয়া এয়া ঘাতক রূপে পরিগণিত হয়েছে ইয়ার আগৰ দুবছৰৰ আগলৈ যদি গুছি যাও তেতিয়া হলে খুদ এগৰাকী সত্তাধিকারী এগৰাকী মালিকৰ সাহাব এগৰাকী মালিকৰ ওনার তেওঁৰ পেটত সুমাই মৃত্যু হৈছিল থিতাতে আপোনাৰ হয়তো সেই কথা মনত আছে ভাইটি খুনুৱাল নাম আছিল তেখেতৰ আৰু সেই ঘটনাৰ দুটা বছৰৰ পাছত একে ঘটনাৰ পুনৰাবৃত্তি হৈছে এগৰাকী শ্রমিক তেওঁৰ কৰংগনত সুমাই থিতাতে মৃত্যু হৈছে এগৰাকী শ্রমিকৰ আপোনাক পেঙেৰীৰ খবৰ জনাইছো সাহ শ্রমিকে যি সময়ত প্ৰতিবাদ সাব্যস্ত কৰি আছে তেওঁলোকৰ প্ৰতিটো কথাতে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিব লগা হয় প্ৰতিবাদ অবিহনে তেওঁলোকে যেন একো প্ৰাপ্যই নাপায় ছুটি লোৱাৰ ক্ষেত্ৰতো তেওঁলোকে প্ৰতিবাদ কৰিব লাগে বছৰেকীয়া বানচৰ ক্ষেত্ৰত তেওঁলোকে প্ৰতিবাদ কৰিব লাগে মজুৰি বৃদ্ধিৰ নামত তেওঁলোকে প্ৰতিবাদ কৰিব লাগে আৰু তাৰ পাছতো বহু সময়ত বৃদ্ধি হোৱা মজুৰি দিবৰ বাবে মালিকসকল নাথাকে কোনোবা সময়ত পলায়ন কৰে কোনোবা সময়ত তেওঁলোকক ধৰা দিবলৈ নাহে এনে কেতবোৰৰ মাজত চাহ শ্ৰমিকসকলে এক জীৱন পাৰ কৰি আছে সেই জীৱনৰ মাজত আৰু হাঁহ উমনীয়া আহে যেতিয়া এই ধৰণৰ ঘটনা কিছুমান হয় যেতিয়া তেওঁলোকৰ জীৱনৰ গুৰুত্ব কমি যায় এই স্বত্বাধিকাৰীসকলৰ সন্মুখত মালিকসকলৰ সন্মুখত সেই দুবছৰ আগত যেতিয়া এই ঘটনাটো হৈছিল এগৰাকী মালিক ভাইটি খুনুৱাল যিগৰাকীৰ মৃত্যু হৈছিল এই পেঙেৰী চাহ বাগিচাতে পেঙেৰী অঞ্চলৰ চাহ বাগিচাতে তেতিয়াই তেওঁলোকে কৈছিল যে যিসমূহ মেচিন অনা হয় এয়া উন্নতমানৰ মেচিন কলম দিয়াৰ সময়ত এই মেচিনসমূহ ব্যৱহাৰ কৰে আপুনি চাহ অধ্যুষিত অঞ্চলৰ যদি থাকে তেতিয়াহ'লে আপুনি নিজেই জানে আৰু যদি চাহ অধ্যুষিত অঞ্চলৰ ওচৰত থাকে তেতিয়াও আপুনি জানে নতুবা আপুনি দেখিছে বা আপুনি বিভিন্ন সময়ত বিভিন্ন প্লেটফৰ্মত দেখিছে যে চাহ কলম কেনেকৈ দিয়া হয় চাহপাতৰ কলম কেনেকৈ দিয়া হয় আগতে কলম দিছিল এখন বিৰাতে চোকা এখন দাৰে আকুৱা দাৰে কলম দিছিল আৰু এখন তেওঁলোকৰ বেকা দা থাকে সেই বেকা দাৰে কলম দিছিল আমি দেখিছিলোঁ একে ঘাপ মাৰিলে কাটি যায় আৰু কলমসমূহ সমানত হয় তেওঁলোকৰ সেই বিদ্যাৰ বাবে চাহ কলম দিয়াকে চকীদাৰৰ উপৰিও পাঁচজনমানকৈ শ্ৰমিক ৰাখে যিসকলে কেৱল কলম দিয়ে আৰু চকীদাৰ থাকে যাতে কলম দিয়া চাহপাতসমূহ উঠাই নিব নোৱাৰে কোনো ক'ৰবালৈ যাতে লৈ যাব নোৱাৰে কাৰণ চাহপাতসমূহে খাৰ হয় আৰু সেয়া আটাইতকৈ উৎকৃষ্ট খাৰ কলম দিয়াৰ সেয়াও এটা অন্যান্য কাৰণ যাতে খাৰ হ'ব পাৰে আৰু কলম দিয়াৰ লগে লগে চাহপাতৰ বৃদ্ধি হয় বিপুল সম্ভৱা হয় চাহপাত গছ আৰু তেনেধৰণে এই প্ৰক্ৰিয়াটো তাৰ পৰা উন্নীতকৰণ হৈ এতিয়া চাহপাত মেচিনেৰে কলম দিয়া হয় আৰু সেই যন্ত্ৰসমূহ বহিৰাজ্যৰ পৰা অনা হয় আৰু ইয়াতো সেইসমূহ মেৰামতি কৰাৰ স্থান আছে আছে আপুনি ডিগবৈৰ মেইন টাউনলৈ যদি আহে তাতো পাব আপুনি গুৱাহাটীলৈ আহিলে তাতো পাব আৰু সেইসমূহ সময়ে সময়ে তাক ঠিক ঠাক কৰি থাকিব লাগে কিন্তু আজি আচাই প্ৰতিবাদ সাব্যস্ত কৰাৰ কাৰণটো হৈছে সেইসমূহক ঠিক কৰাৰ নামত এওঁলোকে হাতেৰে মালিকৰ ঘৰত দুই এজনমান মিস্ত্ৰীয়ে কিবা কাৰণত দুটামান নট টাইট কৰি বা যদি সেয়া বেয়া হৈছে এক্সপায়াৰী হৈছে সেইসমূহ নেপেলোৱাকৈ তাতে ৰাখি আকৌ শ্ৰমিকৰ হাতত চমজাই দিয়ে আৰু শ্ৰমিকে নাজানে সেইখিনি ব্যৱহাৰ কৰাৰ লগে লগে কাটি তাৰ পৰা ব্লেড এই দেখুৱাইছোঁ আপোনাক কাষত এনেকৈ ব্লেড এইসমূহ ব্লেড এনেকৈ টুকুৰা টুকুৰকৈ ব্লেড আহি গাত সোমায় এগৰাকীৰ কৰংগনত সোমাইছে কৰংগনত সোমোৱাৰ লগে লগে তেখেতৰ থিতাতে মৃত্যু হৈছে শ্ৰমিকগৰাকীৰ আৰু তাৰ পাছত আচাই প্ৰতিবাদ সাব্যস্ত কৰিছে আচাই কৈছে যে এতিয়াৰ পৰা কোনো কাৰণত তেওঁলোকে মানি নলয় পুৰণা এই ধৰণৰ পদ্ধতিৰে পুৰণা তেওঁলোকৰ সাতাম পুৰুষীয়া যিটো স্বভাৱ মালিকসকলৰ পইচা বচোৱাৰ কাৰণে বা তেওঁলোকৰ সময় বচোৱাৰ কাৰণে একেখিনি যন্ত্ৰপাতিৰে তেওঁলোকৰ ঘৰৰ ভিতৰতেই যিসকল শ্ৰমিক থাকে বা যিসকল মেকানিক থাকে তেওঁলোকৰ হতুৱাই এই বেয়া হোৱা মেচিনসমূহ ঠিক কৰাই দালি টোপোলা দি কিবাকৈ চলাই থকাৰ যিটো ব্যৱস্থা সেয়া পৰিহাৰ কৰিব লাগিব আৰু যদি সেয়া পৰিহাৰ নকৰে তেতিয়াহ'লে আগন্তুক দিনত চাহ শ্ৰমিকসকলে কৰ্মবিৰতি পালন কৰিব আজি য'ত ঘটনাটো সংঘটিত হৈছে সেয়া পেঙেৰী অঞ্চলৰ নাৰায়ণ শৰ্মা চাহ বাগিচাত হৈছিল এই ঘটনাটো ইয়াৰ আগত যিটো হৈছিল পেঙেৰী অঞ্চলত হৈছিল ভাইটি সোণোৱাল যিগৰাকী মালিক তেখেতে কলম দি থকা চাই আছিল তেখেতৰ ওচৰতে চাহ শ্ৰমিকে কলম দি আছিল তেওঁ বহি আছিল আৰু তেনেকুৱা সময়ত সেই টুকুৰাটো কলম দি থাকোঁতে সেই যন্ত্ৰৰ পৰা উফৰি আহি তেওঁৰ পেটত লাগিছিল বুকুৰ মাজত লাগিছিল আৰু ভেদি পাৰ হৈ গৈছিল এফালেৰে ওলাই যোৱা দেখা গৈছিল পিঠিৰে পাৰ হৈ গৈছিল আৰু থিতাতে তেখেতৰ মৃত্যু হৈছিল আৰু আজিৰ যিটো ঘটনা শ্ৰমিকগৰাকীৰ কলম দি থাকোঁতে হয়তো তাৰ পৰা টুকুৰাটো পৰি তেওঁৰ কৰংগনত সোমাইছে আৰু তেখেত থিতাতে তেখেতৰ মৃত্যু হৈছে এনেধৰণে জীৱনটোক হাতত লৈ কিমান দিন আৰু কাম কৰিব চাহ শ্ৰমিকসকলে তাৰ বিৰোধিতাকে প্ৰতিবাদ সাব্যস্ত কৰিছে নাৰায়ণ শৰ্মাৰ বাসগৃহ ঘেৰাও কৰিছে চাহ শ্ৰমিকসকলে বাসগৃহ ঘেৰাও কৰি তেওঁলোকে ইয়াৰ ব্যৱস্থা ল'ব লাগিব আপুনি ওলাই আহক ক্ষতিপূৰণ হিচাপে আপুনি কি দিব এটা জীৱনটো ঘূৰাই দিব নোৱাৰে বিভিন্ন ধৰণৰ শ্লোগান তেওঁলোকে দিছে কৰ্মবিৰতিৰ কথা তেওঁলোকে কৈছে হাই হাই দিছে
আৰু অতি অগ্নিশর্মা পৰিবেশৰ সৃষ্টি হৈছিল আচ্ছাও তাত সংলগ্ন হৈ আছিল আচ্ছা আহিছিল তেওঁলোকৰ নেতৃত্বতে এই প্ৰতিবাদী কাৰ্যসূচী হৈছিল আৰু তাৰ পাছত নারায়ণ শর্মা যিগৰাকী মালিক তেওঁ ঘৰৰ পৰা পলাতক অৱস্থাত আছে তেওঁ ঘৰৰ পৰা পলাই দিলে কথা অতি বেখম দেখি কিন্তু এই প্ৰতিবাদ এতিয়ালৈকে খামকতা নাই প্ৰতিবাদী কাৰ্যসূচী তেওঁলোকৰ অব্যাহত থাকিব তেওঁলোকেও প্ৰশ্ন কৰিছে যেতিয়ালৈকে তেওঁলোকৰ এই দাবীসমূহ মানি নলয় তেতিয়ালৈকে কিন্তু চাহ শ্ৰমিকসকলৰ সুৰক্ষা চাহ শ্ৰমিকসকলৰ কামত যিসকল নিয়োগ কৰি থকা যন্ত্ৰপাতি সেইসমূহৰ যদি সঠিক ৰূপত ব্যৱহাৰ কৰা নহয় তেওঁলোকৰ যদি জীৱনৰ ভৰসা দিয়া নহয় তেওঁলোকৰ জীৱনৰ নামত যদি কোনো বীমা আদিসমূহ কৰি দিয়া নহয় তেতিয়াহ'লে তেওঁলোকে কৰ্মবিৰতি পালন কৰিব আৰু উচিত ব্যৱস্থা নোলোৱালৈকে তেওঁলোকে জংগী আন্দোলন গঢ়ি তুলিব প্ৰশাসনকো ইয়াৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনাইছে কাৰণ এটা জীৱ এজন মানুহৰ প্ৰাণ টকাৰে জুখিলে নহ'ব যাতে কাৰো প্ৰাণ নাযায় তাৰ ব্যৱস্থা বুলি হাতত ল'ব লাগিব আৰু এনেধৰণে প্ৰতিবাদ অব্যাহত আছে বেঙেনীত বিদায় ল'ম এই মুহূৰ্তত বিশেষ সম্প্ৰচাৰৰ পৰা মই কৃপাঞ্চলি নমস্কাৰ।